हाय फ्रेंड्स, बहुत दिन आपनालोकर माजले आहा नाय आरो आपनालके गम पाइसे मय किय आहा नाय कि कारण आहा नाय। किन्तु आजि दुटार एकमा पार होय गोल आजि एकमा तीन दिने होल आरो आजि आमार घर अकमान সৰুকে ভাগৱত কৰিছে। যিহেতুকে পৰিস্থিতি একেবাৰে বেয়া, সেইটো কাৰণে বহুত মানে কি ডাঙৰকৈ কৰিব পৰা নাই, কিন্তু ঘৰৰ মানুহখিনি থাকিয়ে আজি এইখিনি কৰিছে আৰু এতিয়া ভাগৱত চলি আছে। খুৰীহেঁত আহিছে, এনেকৈ ঘৰৰ মানুহখিনি আৰু, বেলেগ একো নাই। দেউতাৰ আত্মাটো যাতে শান্তি পাওক আৰু আমাক ধুনীয়াকৈ ভালকৈ দেউতাই চাই থাকক, সেইটোৱে কামনা কৰিছোঁ। আৰু মোৰ মাৰ একেবাৰে গা বেয়া, চবেই বুজি পায়ে নিজৰ হাজবেণ্ডজন এনেকুৱা হ'লে কাৰনো দুখ নালাগিব। মোৰ আজি মই এইকেইদিন ইয়াত নাই, মই মোৰ তাতেই আছিলোঁ, মোৰ ঘৰত মানে ইয়াতে 22-23 দিনমান থাকিলোঁ। এতিয়া আজি আকৌ দেউতাৰ হেৰিৰ কাৰণে আহিছোঁ। এতিয়া যাম মই আপোনালোকক অকণমান ভাগৱত দেখুৱাই দিম আৰু মাকো পাৰিলে দেখুৱাম। মাক মই আমি একদম দুখ কৰি থাকিবলৈ দিয়া নাই, কাৰণ মা যদি অকণমান দুখ কৰে তেতিয়াহ'লে মা মানে আৰু বেমাৰী হৈ যাব। তো সেইটো কাৰণে আমি একদম সকলোৱে মাৰ লগতে এনেকৈ ফূৰ্তি কৰাই ৰাখিছোঁ, মাক কান্দিব দিয়া নাই সিমান। আৰু দেউতাৰ মোৰ বৰ ধুনীয়া এখন ফটো বনাই অনা গৈছে, এনেই আছেই দেউতাৰ আগৰ, আৰু এইখন আমি এতিয়া ৰাখিছোঁ। এইখন আৰু সেই একেখন ফটোৱে ময়ো মোৰ তাতে বান্ধিছোঁ মোৰ ঘৰৰ কাৰণে। আৰু একদমেই ভিডিঅ'লৈ আহিব পৰা নাই, কিয় মই নাজানো, মোৰ একদম মন নোযোৱা হ'ল জানেনে। তথাপিতো ল'ৰাই কিবাকিবি দি থাকে, কাৰণ মোৰ নহ'লে একাউণ্টটো হেৰি হৈ যাব, সেইটো কাৰণে সি মাজে মাজে দি থাকে। আৰু এতিয়া আজি যিহেতুকে ভাগৱত চলি আছে, বিশেষ ইমান একো নকৰোঁ বা নেদেখোঁ আপোনালোকক। এনেই মই জাষ্ট জনালোঁ যে আজি আমাৰ ঘৰত ভাগৱত আছে, দেউতাৰ ঢুকোৱা আজি 3-4 দিন হৈ গ'ল, পাৰ হ'ল, আৰু সেইটো কাৰণে আজি ঘৰত অকণমান ভাগৱত ৰখা গৈছে। তো মই ভাগৱতৰ অকণমান অংশ আপোনালোকক দেখুৱাম। উপস্থিত ভৈলাম মুনি ইন্দ্ৰদৈমৰ স্নান, যে একদিন কি কৰিলে অগস্ত্য মুনিয়ে, যি প্ৰধান মুনি, সকলোকে শ্ৰেষ্ঠ মুনি অগস্ত্য মুনি, তেতিয়া কি কৰিলে সেই ঠাইত য'ত তপস্যা কৰি আছিল, চাওকচোন কেনেকৈ ৰেজাব লগাই, তপস্যা কৰি থাকোঁতে আহি গ'ল মুনি সেই স্থানলৈ। আছে তপস্যা তো রাজা নাহিকে জ্ঞান, ও হেহিহে তুমি কন করে সম্ভাষণ, সেই সময় ইন্দ্রর মহা হৃদয় উপজিলা, ও তেতিক্ষণে মহাক্রোধে ৰাজা কিলা, যে তপস্যাত থকা সময়ত মুনি অহাৰ কাৰণে মুনি সম্ভাষণ নকৰিলে, আশ্ৰমক মুনিয়ে প্ৰধান, অ তথাপি নহৰ Oh.
कृष्ण गुरु जय कृष्ण।